নাই জাকজমকতা নাই কৃত্ৰিমতা আছে কেবল আধ্যাত্মিকতা হ হ বছৰ জুৰি চলি অহা আধ্যাত্মিক পৰম্পৰাৰ মাজৰে নলবাৰীৰ বৰ্ণৰ্তি দুৰ্গা পূজাত ষষ্ঠীৰ বেদীত প্ৰতিষ্ঠা কৰা হ'ব দেৱী দুৰ্গা 523 বছৰীয়া ৰজাদিনীয়া এই পূজাত মৃন্ময় মূৰ্তিৰ পৰিৱৰ্তে নবিধ উদ্ভিদক নপত্ৰিকা ৰূপত কৰা হ'ব পূজা অৰ্চনা দশমীৰ দিনা আমি এটা সমূহীয়া ভোগ কৰো আৰু হেতু ৰাইজক বিতৰণ সেইদিনা হাজাৰ হাজাৰ মানুহে ইয়াত ভোগ খায় ইয়াত মানে অকল আমাৰ ডেস্ক বেঞ্চৰ ব্যৱস্থা নাই সব মাটিত বহিব ভক্ত নিজে নিজে বহি যাব আৰু নিজে নিজে ভোগ গ্ৰহণ কৰিব কাৰ্যসূচী ৰখা হয় আৰু আধ্যাত্মিক কাৰ্যসূচী থাকে আৰু সেইমতে আমাৰ পূজাখন চলি আছে ইয়াত আমাৰ হেৰি নহয় আৰম্ভন হয় আমাৰ ইয়াত সম্পূৰ্ণ মানে মাংগলিক কৰ্মটো আমাৰ এনেকৈ আধ্যাত্মিকভাৱে আজিও চলি আছে যাৰ কাৰণে হাজাৰ হাজাৰ ভক্ত ইয়াত সমৰ্পণ হৈ আছে এই পূজাত মুকলি আকাশৰ তলত এৰি দিয়া হয় দেৱীৰ চৰণত বলিৰ বাবে আগবঢ়োৱা সামগ্ৰী নাই কোনো ৰচিদ বহি নাই পূজা কমিটিৰ কোনো সভাপতি সম্পাদক ভক্ত দৰ্শনাৰ্থীয়ে নিজ ইচ্ছানুসৰি মাননি আগবঢ়াব পাৰে এই প্ৰাচীন পূজাস্থলী কিংবদন্তি অনুসৰি বৰ্ণৰ্তি দুৰ্গা পূজাত ৰায়বৰুৱা উপাধিৰ কোনো লোকে স্বপ্নাদেশ মৰ্মে দেৱীৰ চৰণত নৱমী পূজাৰ দিনা নৰবলি দিছিল নৰবলি দি আহোম ৰজাৰ ৰুখৰ বলি হোৱাৰ ভয়ত পত্নী সহিতে পলাই গৈ ৰায়বৰুৱাই বৰ্তমানৰ কাপলা বিলত আত্মজাহ দিছিল নৰদি পূজা কৰা হেতুকে এই স্থানৰ নাম নদী বুলি জনাজাত মই ৰজাৰ দিয়া শাস্তিতকৈ মই নিজে সেই শাস্তি লওঁ এই বুলি তেওঁ কি কৰিলে সেই নাওখনত কুঠাৰেৰে ঘাপ মাৰি আত্মজাহ দিলে আৰু এনেকৈ তেওঁ জীৱনৰ সমাধি ঘটিল আৰু তাৰ পিছত আকৌ পূজা আৰম্ভ হ'ল কিন্তু আকৌ পূজা আৰম্ভ হ'ল যদিও মানে মানে আগৰ মানে সেই ঠাইখিনি যেটো এটা মানে কলংকৰে থাকিল এফালে সেইকাৰণে তাৰ পৰা সেই পূজাখন ইয়াৰ পৰা 40 ভেলিটো আছে তাতে আমি এটা পুখুৰী খান্দি থৈছোঁ সেই ঠাইখিনি অনফলে আধ্যাত্মিকতাৰ মাজৰে বাইহাটাৰ পিংগলেশ্বৰ অৰ্ধনাৰীশ্বৰ দেৱালয়টো পালন কৰা হ'ব পূজা আহোম ৰাজত্ব কালৰ পৰা চলি অহা পূজাখনিত নৱমী পূজাৰ দিনা অনুষ্ঠিত হয় এক বিশেষ উৎসৱ সপ্তমীৰ পৰা নৱমী পূজালৈ যি বলি বিধান অনুষ্ঠিত হয় সেই বলিত ব্যৱহৃত কলৰ টুকুৰাবোৰ দলিওৱা হয় এই উৎসৱত যাক ৰণচণ্ডী উৎসৱ বা পচলা উৎসৱ বুলি কোৱা হয় সম্পূৰ্ণ বৈদিক ৰীতি নীতিৰ ওপৰত আমাৰ এই দুৰ্গা পূজাখন প্ৰচলিত হৈ আহিছে আৰু চলি থাকিব হয় আমাৰ আচলতে বিশেষ দিন আমাৰ গোটেইকেইটা মানে ষষ্ঠীৰ পৰা নৱমী দশমীলৈ আমাৰ গোটেইকেইটাই আমাৰ দিন আসলে আৰু প্ৰতিদিনে আমাৰ ইয়াত বলি বিধান হয় দশমীৰ দিনা বলি বিধান হয় কিন্তু আমাৰ তাৰ ভাৰতবৰ্ষত কতোৱেই নাই আমাৰ যে মানে এইটো ভাগ্য যুদ্ধ বুলিও কয় ৰণচণ্ডীও বুলিও কয় নলবাৰীৰ পৰা কৈলাশ ডেকা আৰু বাইহাটাৰ পৰা শ্ৰীমন্ত দাস নিউজ 18 Assam Northeast